অমৃত সৰোবৰ নে বিহ সৰোবৰ? প্ৰধানমন্ত্ৰী অমৃত সৰোবৰৰ নামত ঠিকাদাৰ অভিযন্তাৰ লুণ্ঠনৰাজ। ধোঁৱা কোৱা দেখিছে সাধাৰণ জনতাই। ৰাজ্যত চৰকাৰী আঁচনি ৰূপায়ণৰ নামত কি চলিছে? প্ৰধানমন্ত্ৰীৰ অমৃত সৰোবৰ আঁচনিৰ নামত ৰাইজে খাইছে জলাফলা। হোজাইৰ উদালিত সংঘটিত হৈছে অমৃত সৰোবৰ আঁচনিৰ নামত বিয়াগোম দুৰ্নীতি। ৰাজ্যত অমৃত বৃক্ষ আঁচনি ৰূপায়ণৰ সময়তে হোজাইৰ উদালিত অমৃত সৰোবৰ আঁচনি এতিয়া ৰূপান্তৰ হৈছে বিহ সৰোবৰলৈ। অমৃত সৰোবৰ নিৰ্মাণৰ বাবে আবদ্ধ হৈ পৰিছে পানী। জমা পানীয়ে ধ্বংস কৰিছে গছ গছনি, খেতিপথাৰ, পুখুৰীৰ মাছ। এক নম্বৰ কাকি পঞ্চায়তৰ দুই নম্বৰ গাঁৱত দুবছৰ পূৰ্বে নিৰ্মাণ হৈছিল অমৃত সৰোবৰ আঁচনি, কিন্তু বৰ্তমানেও আধৰুৱা হৈ পৰি আছে অমৃত সৰোবৰ। এই আঁচনিৰ নামত ভূমি দান কৰি সকলো হেৰুৱাই জীয়াতো ভুগিছে একাংশই। এই অভিযোগ স্থানীয় ৰাইজৰ। এই আঁচনিটো ঠিকা লৈছিল জয়ন্ত দাসে। ঠিকাদাৰৰূপী অভিযন্তা জয়ন্ত দাসৰ অনিয়মৰ বাবেই এনে পৰিস্থিতিৰ সৃষ্টি হৈছে বুলি অভিযোগ উত্থাপন হৈছে। এইগৰাকী অভিযন্তা জয়ন্ত দাসৰ পূৰ্বতেও আছে বহু বদনাম। 10% কমিশ্যন বিচৰা ভিডিঅ' ভাইৰেল হৈছিল জয়ন্ত দাসৰ। এই দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰ জয়ন্ত দাসৰ বিৰুদ্ধে হোজাই আয়ুক্তক অভিযোগ দিও আজিলৈকে পোৱা নাই কোনো সুফল। সেইটো প্ৰায় বনোৱা দুবছৰ মোৰো পূব দিশত দুবিঘা মাটি পানীৰ তলত আৰু পুখুৰীত পোনা মাছৰ পেৰিছিলোঁ, সেইখিনি মোৰ কেনি গ'ল ক'ব নোৱাৰোঁ। আপোনালোকে নিজে গৈ পেলাই সজমিন চাওক, কোনো এটা অমৃত সৰোবৰ আজিলৈকে সম্পূৰ্ণ হৈ উঠা নাই। অসম্পূৰ্ণ হিচাপত আছে, কিন্তু টকা আপুনি যদি চাবলৈ যায় টকা কিন্তু আধা আধি টকা উঠি গ'ল। মূল নায়ক এজনৰ কথা অভিযন্তা, তেখেত একচুৱেলি অভিযন্তা নহয়, মই পুনৰ ভুল কোৱা হ'ব। তেওঁ যিহেতু কাম অমৃত সৰোবৰ সম্পূৰ্ণ কাম তেখেতৰ নিজৰ ইনষ্ট্ৰাকশ্যন মতে কৰিছে আৰু তেওঁ নিজৰ লিডিঙত মতে কৰিছে। জে চি বি তেওঁ আনিছে, কামলা তেওঁ আনিছে, অভিযন্তা নহয়, তেওঁ এজন ঠিকাদাৰ জয়ন্ত দাস। তেওঁ অমৃত সৰোবৰ নামত তেওঁ এই অভিযন্তাজনৰ কাৰণে আজি হাজাৰ হাজাৰ গছপুলি কিন্তু ইয়াত মৰিছে। এইটো মোৰো মাটি আছে, ইয়াত 4-5 ঘৰ মানুহৰ মাটি ইয়াত সোমায়। মই বিনিময়ত একো পোৱা নাই। আমাৰ আনকি নিজা নিজা যিকেইটা ফিচাৰী আছিলে, সেইবিলাক ফিচাৰী আছিলে আগৰ পৰাই পূৰ্বৰ, এই ফিচাৰীখিনিও নষ্ট হ'ল। কামটো আধাখনীয়াকৈ আজি 2 বছৰ আমাৰ মানুহখিনিক হাৰাশাস্তি কৰিছে। আজিলৈকে ফোন কৰি কৰি তেওঁলোক নাহিলে। তেওঁ কয় যে আহি আছোঁ, গৈ আছোঁ, আহি আছোঁ, গৈ আছোঁ। তেওঁ এই গোটেই কামবিলাক ভেণ্ডৰ আনি পাৰ্চেণ্টেজ লৈ এই কামটো কৰিছে। দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰ অভিযন্তাৰ দপদপনিত জীয়াতো ভুগিছে এতিয়া সাধাৰণ জনতাই। এইসকলৰ বিৰুদ্ধে এতিয়া প্ৰশাসনে কি ব্যৱস্থা ল'ব, সেয়া সময়তহে লক্ষণীয় হ'ব। ব্যুৰো ৰিপৰ্ট, ভিজন প্ৰাগ।